আজকে একটা নতুন মডেল হচ্ছে POCO F3 GT গেমিং ফোনটা আমি আনবক্সিং করে দেখা পেরেছি তোমার ফোনটা একটু তামাম কি কম একটু গেমিং ফোন হয় আপনার লুকটু দেখিছে মডেলটা লুকটু কিমান তামাম লাগিছে লুকটু ডুয়েল স্পিকার হয় ডুয়েল স্পিকার হয় ডুয়েল স্পিকার হয় টাইপ সি ইয়াত গেমৰ কাৰণে খাসকৈ দুটা এডিশনাল বাটন দেওয়া আছে গেমৰ কাৰণে এই বাটনটো দেখা গৈছে এইটো গেমৰ কাৰণে দেওয়া আছে খাসকৈ আপুনি দেখিব পাইছে এক্সট্ৰা কৈ গেমৰ কাৰণে দিছে গেমিং ফোন হয় এইটো এনেকৈ মাৰিব পাৰিব ডিছাউণ্ট মোবাইলটোৰ মই ৰেম আৰু ৰোম আপোনাক দেখাইছোঁ লাইভ আপুনি ভিডিঅ'টো চাই থাকক 128 মেমৰি আছে এক্সটাৰ্নাল ষ্ট্ৰক মেমৰি আৰু ইয়াৰ ৰেম আছে 8GB প্লাছ 3GB আপুনি দেখা পাইছে মই আপোনাক ক্যামেৰাটো দেখাই আছো ক্যামেৰাটো ভালকৈ দেখা নাযায় ব্ৰাইটনেছটো বাঢ়িব লাগিব এই আপুনি ক্যামেৰাটো আৰু তামাম আছে ইয়াত মোবাইলত ক্যামেৰাটো তামাম আছে মোবাইলতে আপুনি দেখি আপুনি বুজিব নাপাব আপুনি লাইভ দেখিব লাগিব এটো তাৰ ফ্ৰন্ট ক্যামেৰা হয় ক্যামেৰা কোৱালিটি তামাম আছে আপুনি দেখিব পাৰিব সাউন্ড কোৱালিটি কিমান আছে সাউন্ড কোৱালিটিটো তামাম আছে ডুয়েল স্পিকাৰ হয় মই হটস্পট কানেক্ট কৰি আপোনাক দেখাই আছো সাউন্ড কোৱালিটি আপুনি চাব পাৰে ডুয়েল স্পিকাৰ হয় ডিসপ্লে কোয়ালিটিও তামাম হয় এইটো ডুয়েল স্পিকাৰ সাউন্ড কোয়ালিটিও তামাম আছে আৰু যদি এই মোবাইলৰ বিষয়ে আপোনাৰ কোনো ধৰণৰ কোশ্চেন থাকে তেনেহলে আপুনি কমেন্ট কৰি দিব মই এনসারটো দেই দিম